হেমিছ জানা হ্যাঁ হেনে নেতা হনা জানা নিস বিতা মতিছে নেকি 46 আছে না 46 হ্যাঁ আজি অসম নাট্য সন্মিলনীৰ উদ্যোগত আমাৰ পাতিৰং শাখাই এটা খুতাৰগড় জনকল্যাণ সংঘত এটা নাট্য কৰ্মশালা আয়োজন কৰে। ইয়াৰ উদ্দেশ্য হৈছে আমাৰ বাহাটা চাৰিআলি অঞ্চলটো সাংস্কৃতিকভাৱে পিছপৰা, ইয়াতে খুব কম সংখ্যক নাটকৰ লগত জড়িত ব্যক্তি আছে। আমাৰ উদ্দেশ্য হৈছে আমি যাতে এই নাট্য কৰ্মশালাৰ জৰিয়তে বিভিন্ন ধৰণৰ নৱপ্ৰজন্মক আগ্ৰহী কৰি তুলিব পাৰোঁ আৰু যাতে নাটকৰ প্ৰতি আমি তেওঁলোকক এটা নতুন চিন্তা মনত সোমাই দিব পাৰোঁ, সেই উদ্দেশ্য আগত ৰাখি এই নাট্য কৰ্মশালাটো আয়োজন কৰা হৈছে। ইয়াতে আমাক অসম নাট্য সন্মিলনে বিভিন্ন ধৰণে সহায় কৰিছে, তেখেতসকলক আমি কাৰ্যকৰ্তাক আমি আন্তৰিকভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি কামনা কৰিম আপোনালোক সকলো ৰাইজৰ সহায় সহযোগিতাৰে এই কৰ্মশালাটো আগন্তুক দিনত আগুৱাই যাওক। অসম নাট্য সন্মিলন পাতিৰং শাখা আমাৰ এগ্ৰমেট জয়কুচি গাঁৱৰ বুঢ়াগঢ়াৰ প্ৰাংগণত জন্ম হৈছিল। আমাক নগাঁও বেবেজিয়াত নাটক প্ৰদৰ্শন কৰাৰ কাৰণে অসম নাট্য সন্মিলনে জনাইছিল। আমি কিন্তু কৈছিলোঁ যে আমি প্ৰথমবাৰৰ বাবে এখন নাট কৰ্মশালা পাতিম আৰু সেই নাট কৰ্মশালাৰ জৰিয়তে আমাৰ যিখিনি অভিনেতা অভিনেত্ৰী ওলাব তেওঁলোকক লৈ আমি নাটক কৰিম আৰু সেই নাটকখন আমি অহা বছৰত আমাৰ যিটো বাৰ্ষিক অধিৱেশন হ'ব সেই অধিৱেশনত আমি প্ৰদৰ্শন কৰিম। এইখিনি ক'বলৈ যাওঁতে মই প্ৰথমে আমাৰ সাংবাদিক বন্ধুসকলক তেখেতসকলৰ ওচৰত আমি কৃতজ্ঞ। মই ব্যক্তিগতভাৱেও কৈছোঁ মই ভাষা আন্দোলন অসম আন্দোলনৰ লগত জড়িত হৈ থকাৰ সময়তো তেখেতসকলক সকলো মুহূৰ্তত পাইছিলোঁ। শেষত আমি যদিও মুক্তি বাহিনী সংগ্ৰামত জড়িত নাছিলোঁ, আমাক নানাভাৱে নিৰ্যাতন দিয়া হৈছিল, জেল জৰিমনা দিয়া হৈছিল, সেই সময়তো আমি সাংবাদিক বন্ধুসকলক পাইছিলোঁ আৰু শেষত মই ব্যক্তিগতভাৱে ঘৰত বহি আছিলোঁ। কিন্তু গুৰেশ্বৰ প্ৰেছ ক্লাবৰ সাংবাদিক বন্ধুসকলে মোক ঘৰৰ পৰাই ঘৰত পাই মোৰ কাহিনী লৈ তেখেতসকলে আকৌ একবাৰ মোক আহি খুদ অসম নাট সন্মিলনীৰ আৰু কামৰূপ জিলাৰ নাট সন্মিলনীৰ নিৰ্দেশত আমি আজি ইয়াতে মধ্য পাতিদৰং শাখাই তিনিদিনীয়া কাৰ্যসূচীৰে নাট কৰ্মশালা আমি অনুষ্ঠিত কৰিছোঁ। ইয়াত আজি প্ৰথম দিন ৰাতিপুৱাৰে পৰা এতিয়ালৈকে বহুকেইটা কাৰ্যসূচী আমাৰ গুচি গৈছে।
গতিকে আমাৰ মেইন উদ্দেশ্য হ'ল উঠি অহা প্ৰজন্মক আমি কেনেভাৱে আগুৱাই লৈ যাব পাৰোঁ, কেনেভাৱে এটা শুদ্ধ পথত আনিব পাৰোঁ, তাৰ কাৰণে আমি এই পদক্ষেপটো লৈছোঁ। এতিয়া আমাৰ কাষতে মোৰ সম্পাদক আছে, এয়া নগেন চন্দ্ৰ বৰা, মোৰ নাম শ্ৰী আশীৰাম বৰ্মা সভাপতি। এয়া আমাৰ কাষতে আমাৰ এজন আমাৰ কৰ্মকৰ্তা আছে কনক সেন ডেকা, আৰু এখেত আমাৰ কি আছিল ৰিংকু পাটোৱাৰী সূৰ্য উদয় নাট্যগোষ্ঠীৰ তেওঁ সম্পাদক, আৰু আমাৰ এয়া কাষতে আছে আমাৰ কাৰ্যকৰী সভাপতি, লগতে সদস্য আমাৰ